আহছান, আশা কৰিছোঁ সকলো ভালেই আছে, সুস্থ আছে আৰু হেপী আছে। মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দুদিনমান হ'ল ব্লগ দিবই পৰা নাই, বাৰু ব্লগকেইটা বনাই থোৱা হৈছে কিন্তু সময়ৰ অভাৱত এডিটিং কৰিব পৰা নাই আৰু ৰিলিজে কৰিব পৰা নাই। তথাপিতো ভাবিছোঁ আজিও ব্লগ এটা ষ্টাৰ্ট কৰি দিওঁ। গতিকে দিনটো মই কি কৰোঁ কি নকৰোঁ সকলো আপোনালোকক দেখাই থাকিম, চাই থাকিব। আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক এটা কৰি দিব। তেনেহ'লে ব'লক আজি আমাৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। মোৰ ইমান উৎপাত হয় ব্লগ কৰিবলৈ, টাইমে নহয় দেখোন, মানুহজনকো উলিয়াই পঠিয়াব লাগে, তাতে এতিয়া আকৌ পঢ়িও স্কুল ষ্টাৰ্ট হ'ল, সেইকাৰণে ৰাতিপুৱা সময় নহয় কৰিবলৈ। এতিয়া পঢ়ি স্কুলৰ পৰা আহি পালেহি, তাই টিভি চাই আছে আৰু এইফালে মই ঋষিকো খোৱালোঁ, ঋষিও শুলে, সেইকাৰণে ভাবিছোঁ ব্লগটো ষ্টাৰ্ট কৰিয়ে দিওঁ। যিহেতু এতিয়া অলপ আজৰি হৈছোঁ সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। আৰু আজি আমি যাম এখন বিশেষ বিয়ালৈ, কাৰ বিয়া কি কথা সকলোবোৰ আপোনালোকে গম পাব। গতিকে কাৰ বিয়ালৈনো যাওঁ চাই আপোনালোকে গম পাবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এয়া মোৰ বইল মেগী ৰেডি হৈ গ'ল, মই এইখিনি পৰি খাবলৈ দি লওঁ। দি পেলাই মোৰ কাম কেইটামান আছে সেইকেইটা কৰি লওঁ। আৰু এয়া মেগীখিনি পৰি খাবলৈ দিছোঁ, যিনি পৰি স্কুলৰ পৰা আহি বহি আছে। মচলা নিদিলা? দিছোঁ, মচলা দিছোঁ, এইখিনি তাই খাই লওক। তেতিয়ালৈ মই এইখিনি পৰি স্কুলৰ কাপোৰখিনি অকণমান ৰ'দত দি থৈ আহোঁ, কাইলৈ ধুই দিম, আজি নুধুওঁ, সেইকাৰণে আজি অকণমান ৰ'দতে দি থৈ আহোঁ। মই পোৱা নাই, কামতে বিজি হৈ আছিলোঁ। আৰু যিহেতু এতিয়া অলপ অলপ ঠাণ্ডা আহিছে সেইকাৰণে আজি লেপখন উলিয়ালোঁ। আমাৰ মানে বাপেক জীয়েকৰ ঠাণ্ডাটো অলপ বেছিয়েই, সিহঁতক পাতলা কম্বল দি কামেই নহয়, সেইকাৰণে আজি ডাঙৰ লেপখন উলিয়াই দিলোঁ। উলিয়াই পেলাই বাহিৰত ৰ'দত দিলোঁ আৰু কভাৰ চভাৰবিলাক ধুই কৰি দিলোঁ, সেইকাৰণে ৰাতিপুৱা সময় অকণ সময়ে নাপালোঁ বাৰু। আৰু এইফালে পৰি ঋষিটো আছেই, আৰু পৰিটো স্কুলে গ'ল, আৰু ঋষিক চাওঁতে তেনেকুৱা ক'বই নালাগে, কিমান টাইম লাগে চবেই জানেই আৰু পোৱালি থাকিলে, সেইকাৰণে সময়ে পোৱা নাই একো। এতিয়া ঋষি শুইছে, গতিকে তাৰ নখকেইটা কাটি দিওঁ, নখকেইটা বহুত দীঘল আছে, সি তাৰ নিজৰ মুখতে আগ্ৰহী থাকে, নখ চখ কাটিবলৈ এইকেইদিন সময় পোৱা নাই, সেইকাৰণে আজি শুওঁতে ভাবিছোঁ ঋষি নখকেইটা কাটিকৈ দিওঁ। তাৰপিছতো আৰু কাম আছে, ভাত পানী বনাবলৈ আছেই, সেইখিনিও কৰি থাকিম। এতিয়া প্ৰথমতে ঋষি নখকেইটা কাটি লওঁ। ঋষিক নখ চখ কাটি দিলোঁ, কাটি পেলাই ইয়াত ধুনীয়াকৈ ফুট এটা দি দিছোঁ, কাৰণ সি সাৰ পালেতো ফুট দিব নিদিয়েই কোনো কাৰণত, সেইকাৰণে শুই থাকোঁতেই দি দিছোঁ, কাৰণ আজি আমি আবেলিকৈ যাম বিয়ালৈ, বিয়ালৈ ফুটটো নিদিয়াকৈ নিলে ভাল নালাগিব, বাপেকে মোক গালি দিব, সেইকাৰণে মই এতিয়া সি শুই থাকোঁতেই ধুনীয়াকৈ এটা ফুট এটা লগাই দিছোঁ। কাম বন কৰি মেলি আজৰি হ'লোঁ। যিহেতু আজি বিয়ালৈ যাম সেইকাৰণে ভাবিছোঁ অকণ ফেশ্বনকে কৰোঁ, সেইকাৰণে এয়া চাওক চুলিখিনি ধুনীয়াকৈ ষ্ট্ৰেট কৰি ল'লোঁ ঘৰতে, ইয়াত দেখিছেনে, ধুনীয়াকৈ ষ্ট্ৰেট কৰি ল'লোঁ চুলিখিনি। ভাবিছোঁ এনেকৈ একোচাকেই বান্ধি যাম, সদায়নো কিমান খোপা বান্ধি বান্ধি যাম, সেইকাৰণে আজি ভাবিছোঁ এনেকৈ ধুনীয়াকৈ ষ্ট্ৰেট কৰি একোচাকৈ বান্ধি যাম চুলিখিনি। আৰু আপোনালোকক যে কৈ আছোঁ বিয়া বুলি, বিয়া আচলতে কাৰ জানেনে, বিয়া হ'ল ড্ৰিংক এক্সপ্ৰেছ হিমা দাসৰ ভনীয়েকৰ ছেকেণ্ড মেৰেজ আজি, সেইকাৰণে আমাকো বিয়ালৈ ইনভাইট কৰিছে, গতিকে আমিও যাম বিয়ালৈ আৰু লগতে আপোনালোককো লৈ যাম। চাই থাকিব আপোনালোকে বিয়াখন। হিমাৰ ককায়েক যোনজন হয় সেইজন হৈছে আমাৰ ৰক্তিমৰ বেষ্ট ফ্ৰেণ্ড, গতিকে আমাকতো মাতিবই ন, সেইকাৰণে আমি যিহেতু বিয়ালৈ যামেই ভাবিছোঁ আপোনালোককো দেখাম কেনেকৈনো সিহঁতৰ বিয়া পাতিছে কি কি কৰিছে সকলোখিনি আপোনালোকক দেখাই থাকিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি ভাল লাগে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব। এপিনে আহা, এইটো আমাৰ ঋষি ওলাই ৰেডি আৰু পৰি ওলাই আছে, পিছলৈ যাওঁ মই দেখাই দিম। এই যদি আমাৰ পৰি ওলাই ৰেডি, এই তেতিয়া আমাৰ পৰি ওলাই ৰেডি আৰু ঋষি চাওঁ, এইটো আমাৰ ঋষি ওলাই ৰেডি, ইটো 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 আমাৰ ঋষি কলিজা ওলাই ৰেডি।
ময়ো মুখ চুখ মূৰ চোৱা চুৰি কৰি ৰেডি হ'লোঁ। এতিয়া কাপোৰ পিন্ধি এয়া উলিয়াই থৈছোঁ, কাপোৰযোৰ পিন্ধি লওঁ, তাৰপিছত আকৌ পিয়া ঘৰত আপোনালোকক লগ পাই আছোঁ। আমি ওলাই গৈ আজৰি এয়া চাওঁ, মই ধুনীয়াকৈ এযোৰ কাপোৰ পিন্ধি লৈছোঁ, ওলাই গৈ আজৰি হ'লোঁ। এতিয়া মানুহজন আহি পোৱা নাই, তেওঁ আহি পালে যাম, আৰু লগতে যাব আমাৰ লগত দীক্ষিতা, গতিকে তাইও আহি লওক, আৰু এহাল ফ্ৰেণ্ড আৰু তাৰ ৱাইফ আহিব, সিহঁতো আহি লওক। আমি ওলাই গৈ ৰেডি, এজনী পৰি মোৰ চাদৰ ঠিক কৰি আছে। আমি ওলাইকৈ হ'ল বাৰু, তেওঁ আহি পালে যাম আৰু আপোনালোককো লগতে লৈ যাম, গতিকে ৰেডি থাকক আপোনালোকো। আৰু এয়া আমি আহি বিয়াঘৰ পাই গ'লোহি। এয়া ইফালে আছে এজনী আমাৰ ৰিংকি বাইদেউ, ৰিংকি, আৰু ইফালে এজনী স্মৃতি। আৰু এইটো হৈছে হিমাৰ বেডৰুম, এইপিনে হৈছে তাই এখন ষ্টাডি টেবুল, তাই থাকে, এইটো হিমাৰ ককাই ক্লাছ চোৱা, এইফালে এইবিলাক সব হিমাই পোৱা বস্তু, যিহেতু এইটো তাইৰ ৰুম, তাইৰ ৰুমতে ধুনীয়াকৈ এইখিনি অলপখিনি বস্তু ইয়াতে থৈ দিছে। এইখন এখন এইখন তাইৰ টেবুলতে আছে। হেল্ল' ফ্ৰেণ্ডছ, এইটো হৈছে হিমা ককাই বিজয় ৰকিমৰ বেষ্ট ফ্ৰেণ্ড, হেনা দেখিছে সবেই কোৱা কিবা এটা। হাই গাইজ, এতিয়াতো আমাৰ ইয়াৰ বা হয়, বা আপুনি আহক বোলে, বা আপুনি চেল্ফি লওক, তাৰপিছত আমাৰ ডাঙৰ বা হয় ডিব্ৰুগড়, বা হওক নাই কিয় ইউটিউবত ব্লগ বনাই আছো আমি, অঁ ডাঙৰ বা ডিব্ৰুগড়, তোমালোকৰ হয় ন, অঁ ডিব্ৰুগড় ডাঙৰ বা হয়, তাৰপিছত এজনী সৰু বা মাজু বা কৃষ্ণা বাহিৰত আছে, এয়া দেই এয়া মানে হিমাৰ বাইক হয় আৰু বাইক হয়, চুমি চেনেলটো চবেই চাবা, সাবস্ক্রাইব কৰিবা, আমি লগ পাইছো সবকে, কথা পাতিছো আৰু এয়া আহি আছে, আমি জাকটো দেখাই থাকিম, সদায় দেখি থাকিম, মই পাৰো পাৰিলে। আৰু এজনী হৈছে হিমাৰ ভনীয়েক, এজনী কইনা আজি, তাই লাষ্ট দেখিছেনে কিমান। আৰু এতিয়া আমি খাবলৈ আহিছোঁ, ইয়াৰ ৰেষ্টুৰেণ্টত বহি আছোঁ, গতিকে আমি খাই কৰি লওঁ। আৰু এইফালে এইটো আলমাৰিত গোটেইখিনি হিমাৰ মেডেল চেডেল গোটেই বস্তুবিলাক আছে, তাইৰ বস্তুখিনি ধুনীয়াকৈ সজাই থোৱা আছে, আৰু এইফালে আছে তাই এইবিলাক কিবা কিবি প্ৰমাণ পত্ৰ চমান পত্ৰ যিমানখিনি পাইছে সেইখিনি গোটেইখিনি ইয়াতে ধুনীয়াকৈ সজাই ৰাখি থৈছে। এয়া মই ওচৰৰ পৰা অলপ দেখাবলৈ চেষ্টা কৰিছোঁ, এইখিনি হৈছে হিমাই পোৱা বস্তুবিলাক ধুনীয়াকৈ ইয়াতে সজাই ৰাখি থৈছে। ৰিংকি বাইদেউ মই ফটো উঠিবলৈ ধুনীয়াকৈ পজ দি আছে, গমেই পোৱা নাই মই যে এইফালে ভিডিঅ' কৰি আছোঁ। আৰু এইফালে আপোনালোকক অলপ হিমাৰ ডেন্স দেখালোঁ, হিমাই ভনীয়েকৰ বিয়া বুলি কেনেকৈ নাচিছে সেইখিনিকে আপোনালোকক দেখালোঁ, গতিকে আপোনালোকেও এনজয় কৰক। Thank you.
আৰু আমি এতিয়া বিয়াচিয়া খাই গৈ ঘৰলৈ আহিলোঁ। এতিয়া আপোনালোককো হিমা ভনীয়েকৰ বিয়াখন দেখুৱালোঁ অলপ অলপকৈ, ভালকৈ দেখাব নোৱাৰিলেও অলপ অলপকৈ দেখাবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিব যাতে মই দিয়া ন'টিফিকেশ্যন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন সকলোতকৈ সোনকালে আপোনালোকে পায়। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই, গুড নাইট এভৰিওৱান। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।